Hello students, মই Kalpa Borah আৰু আজি এই ভিডিঅ'টোত আমি ক্লাছ 10 ৰিভিজন চেপ্টাৰ এক্সাৰসাইজ R1 ৰ কুৱেশ্যন নম্বৰ 6 ডিসকাস কৰিম। সো ইয়াত কুৱেশ্যন নম্বৰ 6ত দিছে with which list number the following numbers are to be divided to become a perfect square। ঠিক আছে, এই নম্বৰ কিটা perfect square নহয়, এই নম্বৰ কিটা বা কিবা এটা নম্বৰ দি কেনে আমি ডিভাইড কৰি দিলে এটা perfect square বনি যাব। তো সেই নম্বৰটো বিচাৰিব কৈছে, সেই নম্বৰটো দি কেনে আমি ডিভাইড কৰিলে এই নাম্বাৰবিলাক কি হৈ যাব, এটা পাৰফেক্ট স্কোৱাৰ বনি যাব। ঠিক আছে, সো এটা আমি কেনেকৈ কৰিম, এই কুৱেশ্যন নম্বৰ 6ৰ ফাৰ্ষ্ট নাম্বাৰটো তোমাক দিছে পাৰফেক্ট স্কোৱাৰ বনাবলৈ 468। ঠিক আছে, কেনেকৈ বনাব কৈছে, ডিভাইড কৰি কেনে বনাব কৈছে। সো একেবাৰে ইজি, আমি ইয়াৰ প্ৰাইম ফেক্টৰাইজ কৰি ল'ম ইয়াক 468 যোনটো নাম্বাৰ দিছে আমাক। ঠিক আছে, তো 2 2 যা 4, 2 6, 2 4 যা 8, দেন 2 1 যা 2, 2 1 যা 2, 2 7 যা 14, 3 ডিভাইড হ'ব এবাৰ, 3 3 যা 9, এফালে তোমাৰ 9 10 11 27, 3 9 যা 27, আৰু 3 1 যা 3, 3 2 যা 9। ঠিক আছে, প্ৰাইম ফেক্টৰাইজখিনি মই কি পালোঁ, দুটা 2 পাইছোঁ, দুটা 3 পাইছোঁ, আৰু এটা 13 আছে। ঠিক আছে, তো চোৱা এই নাম্বাৰটোক যদি মই এতিয়া 13ৰে ডিভাইড কৰোঁ, এনেকৈ যদি ডিভাইডেড বাই 13 কৰি দিওঁ, তেতিয়াহ'লে 13 13 কেঞ্চেল হৈ যাব, কেঞ্চেল হৈ কেনে এইটো এটা পাৰফেক্ট স্কোৱাৰ বনি যাব। দুটা 2 থাকিব, 3 থাকিব, এটা পাৰফেক্ট স্কোৱাৰ বনি যাব নে, এটা পেয়াৰ বনি যাব, দুটা 2 আৰু দুটা 3, 13টো কাটি দিলে, ডিভাইড কৰি দিলে। চ' আমাৰ আনচাৰটো কি হ'ব, এই অকলশৰে থাকি যোৱা 13টো। ঠিক আছে, 13টোক যদি মই ডিভাইড কৰি দিওঁ তেন্তে এইটো এটা পাৰফেক্ট স্কোৱাৰ বনি যাব। ঠিক আছে, চ' আমাক আমি এনেদৰে লিখিব লাগিব, দ্য লিষ্ট নাম্বাৰ with which নাম্বাৰটো লিখিবা 468 must be divided must be divided to make it a perfect square is কি হ'ব, কি দি ডিভাইড কৰিব লাগিব কৈছিলোঁ, 13 দি কেনে। ঠিক আছে, যোনটো অকলশৰে থাকে যে সেইটো ডিভাইড কৰি দিবা, এনেকৈ এই দুটা 2 পেয়াৰ বনিছে, এই দুটা 3 পেয়াৰ বনিছে, এই 13টো অকলশৰে থাকি গৈছে, সেইবাবে আমাৰ আনচাৰটো 13। ঠিক আছে, একেবাৰে ইজি। চ' আমি নেক্সট কুৱেশ্যনটো কৰি চাওঁ। নেক্সট নাম্বাৰটো আমাক দিছে প্ৰাইম ফেক্টৰাইজখিনিও মই ইৰেজ কৰি দিওঁ, গোটেইখিনি ইৰেজ কৰি লওঁ পটাপট, তাৰপিছত নাম্বাৰটোতো কৰি চাওঁ। নাম্বাৰ 2 468 আমি কৰিলোঁ। নেক্সট নাম্বাৰ দিছে আমাক 1584। ইয়াকো প্ৰাইম ফেক্টৰাইজ কৰোঁ, প্ৰাইম ফেক্টৰাইজ কৰি কিনে চাওঁ কোনটো নাম্বাৰ অকলশৰে থাকি গ'ল, আৰু সেইটোৱে আমাৰ আনচাৰ হ'ব 1584। 2 দি ডিভাইড কৰোঁ, 2 7 যা 14, 2 9 যা 18, 2 2 যা 4, তাৰপিছত আকৌ 2 3 যা 6, 2 9 যা 18, 2 6 যা 12, 2 1 যা 2, 2 9 যা 18, তাৰপিছত 2 8 যা 16, আকৌ 2 9 যা 18, 2 9 যা 18, এবাৰ 2 দি ডিভাইড নহয়, এবাৰ 3 ডিভাইড হ'ব, 3 যা 9, 3 যা 9, এগেইন 3 1 যা 3, 3 1 যা 3। তো মই কেইটা পালোঁ, মই এটা 2 3 4টা 2 পাইছোঁ, তো লিখোঁ 4টা 2 পালোঁ বুলি, 2 3 4, 4টা 2 পাইছোঁ, দুটা 3 পাইছোঁ, এটা 3, দুটা 3, আৰু প্ৰাইম ফেক্টৰাইজত এটা 11 পাইছোঁ। ঠিক আছে, আৰু তোমালোকে দেখা পাইছা ইয়াত এই দুটা 2 কি হৈছে, এটা পেয়াৰ বনিছে, এটা 2 পেয়াৰ বনিছে, এটা 3 পেয়াৰ বনিছে। এই 11টোক যদি ডিভাইড কৰি কিনে ইয়াৰ পৰা মই উলিয়াই দিওঁ, তেতিয়াহ'লে এটা পাৰফেক্ট স্কোৱাৰ বনি যাব। ঠিক আছে, চ' তোমাৰ আনচাৰটো কি হ'ব, আমাৰ আনচাৰটো হ'ব 11। ঠিক আছে, আগৰ ষ্টেটমেণ্টটো মই ইৰেজ কৰি দিয়া নাছিলোঁ, ইয়াতে মই লিখি দিওঁ, দ্য লিষ্ট নাম্বাৰ উইথ হুইচ 1584 must be divided to make it a perfect square is কি হ'ব, 11। অ'কে, এইদৰে নাম্বাৰ 2টো আমাৰ কমপ্লিট হৈছে। নেক্সট নাম্বাৰটো আমি কৰি চাওঁ, 2 6 কি আছে আমাৰ, এইটো কি হৈ গ'ল, 2 6 4 5। অ'কে, পটাপট ইৰেজ কৰি লওঁ নাম্বাৰটো।
কুৱেশ্যন নম্বৰ আমি 6 কৰি আছিলোঁ 6ৰ নম্বৰ আমি এতিয়া নম্বৰ 3rd কৰিব লাগিব 2 6 4 5 অ'কে চিম্পলি প্ৰাইম ফেক্টৰাইজ কৰিম প্ৰাইম ফেক্টৰাইজ কৰি পেলাই যোনটো অকলশৰীয়াকৈ থাকে সেইটো আমাৰ আনচাৰ 2 6 4 5 কি ডিভাইড 5 দি ডিভাইড কৰোঁ 5 5 যা 25 25 1 carry 14 আৰু 5 2 যা 10 45 5 9 যা 45 আচ্ছা 5 কি ডিভাইড হ'ব এইটো এতিয়া 529 23 into 23 হয় নেকি ৰবা মই কৰি চাওঁ 23 into 23 3 3 যা 9 3 2 যা 6 3 2 যা 6 আৰু 2 2 যা 4 এফালে 9 6 plus 6 12 2 1 carry 4 1 5 অঁ 23 23 যা তোমালোকে স্কুৱেৰ্ছখিনি বাহিৰত কৰি থ'বা আপ টু 30 লৈকে 21 স্কুৱেৰ কিমান হয় 22 স্কুৱেৰ কিমান হয় 23 স্কুৱেৰ কিমান হয় সেইদৰে নহ'লে এক্সামত যদি নতুনকৈ এটা নাম্বাৰ দি দিয়ে তেতিয়াহ'লে পটককৈ ধৰিব নোৱাৰিব যেনেকৈ তোমাৰ পটককৈ 529 ওলাই গ'ল সেইটো যদি তুমি নাজানিলা হয় 23 into 23 যে 529 হয় তেন্তে ৰখি থাকিব লাগিলে হয় ঠিক আছে চ' 30 লৈকে বাহিৰত কৰি ল'বা নিজে লিখি কেনে তো ইয়াত আমি কি পালোঁ 5 এটা পালোঁ আৰু 23 দুটা পালোঁ চ' ইয়াত 23 আৰু 23 ধুনীয়াকৈ পেয়াৰ বনিছে অকলশৰীয়া কোনে থাকি গ'ল 5 থাকি গ'ল চ' আমি 5টোক ডিভাইড কৰি দিব লাগিব আমাৰ আনচাৰটো কি হ'ব 5 2 6 4 5ক কিহেৰে ডিভাইড কৰিব লাগিব 5ৰে ডিভাইড কৰিব লাগিব 5টো অকলশৰীয়া থাকি গ'ল সেইকাৰণে 5ৰে ডিভাইড কৰিব লাগিব এইটোৱে আমাৰ আনচাৰ চিম্পল আনচাৰ ঠিক আছে নেক্সট লাষ্ট আমাৰ নাম্বাৰটো দিছে 1620 চ' এইটোকো আমি কৰি লওঁ টু 1620 1616 তো মুচিব লাগিব নাম্বাৰ 4 কি দিছে 1620 দিছে অকণমান দীঘল হ'ব নেকি ইয়াৰ ডিভিজনটো 1620 অ'কে 2 দি ডিভাইড কৰোঁ 2 is 16 2 1 2 2 0 again 2 ডিভাইড কৰোঁ 2 4 যা 8 দুটা নাম্বাৰ ডিভাইড কৰিব লাগিব চ' 0 পুট কৰিম 2 5 যা 10 এইটো 3 দি যাব চাগে 3 1 যা 3 10 তো 3 যা 9 15 3 5 যা 15 5 6 7 8 9 আকৌ 3 যাব 3 4 যা 12 আৰু 15 3 5 যা 15 45 এইটো আকৌ 3 যাব 3 1 যা 3 15 3 5 যা 15 আকৌ 3 5 যা 15 চ' আমি ইয়াত দুটা 2 পাইছোঁ লিখি লওঁ দুটা 2 ইয়াৰ প্ৰাইম ভেক্টৰাইজখিনিত আমি দুটা 2 পালোঁ তাৰপাছত এটা দুটা তিনিটা চাৰিটা 3 পাইছোঁ এটা দুটা তিনিটা চাৰিটা 3 পাইছোঁ আৰু কি পাইছোঁ এটা 5 অকলশৰীয়াকৈ চ' আনচাৰটো ওলাই পৰিলে 5 হয় বুলি কেনে এইটো 2 পেয়াৰ বনিছে এইটো 3 পেয়াৰ বনিছে এইটো 3 পেয়াৰ বনিছে আৰু এই 5টো অকলশৰীয়াকৈ থাকি গ'ল চ' 5টো ডিভাইড কৰি দিব লাগিব আমাৰ আনচাৰটো ঠিক আছে চ' আমি ইয়াত লিখি দিম যে দ্য লিষ্ট নাম্বাৰ উইথ হুইচ 1620 মাষ্ট বি ডিভাইডেড টু মেক ইট এ পাৰফেক্ট স্কুৱেৰ ইজ 5 অ'কে বুজি পালে কুৱেশ্যনটো একেবাৰে ইজি আছিলে চ' ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ যদি ভালকৈ কুৱেশ্যনটো বুজি পালা কিদৰে কৰিব লাগে পাৰিবা তেন্তে ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা ঠিক আছে নেক্সট ভিডিঅ'ত লগ পাই আছোঁ থেংক ইউ